প্ৰচণ্ড গৰমে দুহিছে ৰাজ্য। উৎকট গৰমে হাহাকাৰ লগাইছে চিৰিয়াখানাৰ জন্তুবোৰকো। চিৰিয়াখানা কৰ্তৃপক্ষই গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ হাতত লৈছে বিশেষ ব্যৱস্থা। গৰমে ভাঙিছে পূৰ্বৰ সকলো ৰেকৰ্ড। প্ৰচণ্ড গৰমত ৰাহি মধুসূদন কৰিছে সকলোৱে। উৎকট গৰমে সমস্যা আনিছে ৰাজ্যিক চিৰিয়াখানাৰ জন্তুবোৰলৈ। গৰমৰ পৰা ৰক্ষা পৰিবৰ বাবে চিৰিয়াখানা কৰ্তৃপক্ষই হাতত লৈছে কেতবোৰ বিশেষ ব্যৱস্থা। সেই অনুসৰি বাঘ সিংহ ভালুকৰ বাবে দিছে ফেনৰ ব্যৱস্থা, লগতে সময় সময়ে পাইপৰ জৰিয়তে গা ধোৱাৰ ব্যৱস্থাও কৰি দিয়া হৈছে। প্ৰচণ্ড ৰ’দৰ পৰা যাতে হাত সাৰিব পাৰে তাৰ বাবে টকৌপাতেৰে ঢাকি দিছে গঁৰালৰ ওপৰ ভাগ। ইয়াৰ উপৰিও পুৱাৰ ভাগত বৰফৰ টুকুৰা সুমুৱাই দি গৰমৰ পৰা হাত সাৰিব পৰাকৈ ব্যৱস্থা হাতত লৈছে। যিখিনি মানে পানী হেৰি কৰে সেইখিনিত পানী দিছোঁ। ধৰক ভালুকক আমি চাৱাৰৰ ছিষ্টেম কৰি দিছোঁ, আপোনাৰ ওৰাং ওটালতো চাৱাৰৰ ছিষ্টেম কৰি দিছোঁ, বাকী কিছুমান সৰু সৰু জন্তুবিলাকত আপোনাৰ ছেট বনাই দিছোঁ যাতে বাউণ্ডেৰী নেটৰ ওপৰতে বনাই দিছোঁ ঘৰ, কিছুমান তজ্জায়ো বনাই দিছোঁ। তাৰপিছত বাঘ সিংহ এইবিলাকতো যিকেইটা ৰুমত ৰাখিব লগা হয়, আমাৰ ইয়াত যথেষ্ট বাঘ আছে, একেলগে গোটেইবিলাক ফিল্ডত এৰি দিব নোৱাৰি, যিকেইটা আমি ৰুমত ৰাখোঁ সেইকেইটাক মানে ফেন দি ৰাখোঁ, আৰু ৰাতি হ'লেও সিহঁতক তাৰমানে ৰুমে ৰুমে গোটেইকেইটাতে ফেন দিয়াৰ ব্যৱস্থা আছে। 39 ডিগ্ৰী গৰমৰ মাজতো বহু সংখ্যক দৰ্শনাৰ্থীয়ে ভিৰ কৰিছেহি ৰাজ্যিক চিৰিয়াখানাৰ চৌহদত। উপভোগ কৰিছে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি হৰিণাই গা ধোৱাৰ দৃশ্য, বাঘে জিৰণি লোৱাৰ দৃশ্য। এনেদৰেই এতিয়া চিৰিয়াখানা কৰ্তৃপক্ষই জন্তুবোৰৰ বাবে লৈছে বিশেষ পদক্ষেপ। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰচণ্ড গৰমে দুহিছে ৰাজ্য। উৎকট গৰমে হাহাকাৰ লগাইছে চিৰিয়াখানাৰ জন্তুবোৰকো। চিৰিয়াখানা কৰ্তৃপক্ষই গৰমৰ পৰা পৰিত্ৰাণ দিবলৈ হাতত লৈছে বিশেষ ব্যৱস্থা। গৰমে ভাঙিছে পূৰ্বৰ সকলো ৰেকৰ্ড। প্ৰচণ্ড গৰমত ৰাহি মধুসূদন কৰিছে সকলোৱে। উৎকট গৰমে সমস্যা আনিছে ৰাজ্যিক চিৰিয়াখানাৰ জন্তুবোৰলৈ। গৰমৰ পৰা ৰক্ষা পৰিবৰ বাবে চিৰিয়াখানা কৰ্তৃপক্ষই হাতত লৈছে কেতবোৰ বিশেষ ব্যৱস্থা। সেই অনুসৰি বাঘ সিংহ ভালুকৰ বাবে দিছে ফেনৰ ব্যৱস্থা, লগতে সময় সময়ে পাইপৰ জৰিয়তে গা ধোৱাৰ ব্যৱস্থাও কৰি দিয়া হৈছে। প্ৰচণ্ড ৰ’দৰ পৰা যাতে হাত সাৰিব পাৰে তাৰ বাবে টকৌপাতেৰে ঢাকি দিছে গঁৰালৰ ওপৰ ভাগ। ইয়াৰ উপৰিও পুৱাৰ ভাগত বৰফৰ টুকুৰা সুমুৱাই দি গৰমৰ পৰা হাত সাৰিব পৰাকৈ ব্যৱস্থা হাতত লৈছে। যিখিনি মানে পানী হেৰি কৰে সেইখিনিত পানী দিছোঁ। ধৰক ভালুকক আমি চাৱাৰৰ ছিষ্টেম কৰি দিছোঁ, আপোনাৰ ওৰাং ওটালতো চাৱাৰৰ ছিষ্টেম কৰি দিছোঁ, বাকী কিছুমান সৰু সৰু জন্তুবিলাকত আপোনাৰ ছেট বনাই দিছোঁ যাতে বাউণ্ডেৰী নেটৰ ওপৰতে বনাই দিছোঁ ঘৰ, কিছুমান তজ্জায়ো বনাই দিছোঁ। তাৰপিছত বাঘ সিংহ এইবিলাকতো যিকেইটা ৰুমত ৰাখিব লগা হয়, আমাৰ ইয়াত যথেষ্ট বাঘ আছে, একেলগে গোটেইবিলাক ফিল্ডত এৰি দিব নোৱাৰি, যিকেইটা আমি ৰুমত ৰাখোঁ সেইকেইটাক মানে ফেন দি ৰাখোঁ, আৰু ৰাতি হ'লেও সিহঁতক তাৰমানে ৰুমে ৰুমে গোটেইকেইটাতে ফেন দিয়াৰ ব্যৱস্থা আছে। 39 ডিগ্ৰী গৰমৰ মাজতো বহু সংখ্যক দৰ্শনাৰ্থীয়ে ভিৰ কৰিছেহি ৰাজ্যিক চিৰিয়াখানাৰ চৌহদত। উপভোগ কৰিছে প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি হৰিণাই গা ধোৱাৰ দৃশ্য, বাঘে জিৰণি লোৱাৰ দৃশ্য। এনেদৰেই এতিয়া চিৰিয়াখানা কৰ্তৃপক্ষই জন্তুবোৰৰ বাবে লৈছে বিশেষ পদক্ষেপ। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।